নমস্কাৰ আপুনি চাই আছে অপৰাধনামা মই জয়ন্ত মাধৱ গোস্বামী এতিয়া বেংকতো সুৰক্ষিত নহয় গ্ৰাহকৰ জমা ধন বেংকত জমা থোৱা ধন হেকাৰে লুটি নিলে দবকাত দবকাৰ আব্দুল হাদিম নামৰ লোকজনৰ ধন লুটি নিলে পাঞ্জাৱ নেশ্যনেল বেংকৰ একাউণ্টৰ পৰা প্ৰায় দহ লাখ টকা অন্তৰ্ধান হৈছে আব্দুল হামিদ নামৰ লোকজনৰ একাউণ্টৰ পৰা শুকুৰবাৰে দুপৰীয়া চাৰিটাকৈ কিস্তিত আঢ়ৈ লাখ টকাকৈ মুঠ চাৰিবাৰ দহ টকা দহ লাখ টকা লোট কৰি নিয়ে প্ৰবঞ্চক চক্ৰই মোবাইলত এটাৰ পিছত এটা মেছেজ অহাৰ পাছতে ব্যৱসায়ীজনে গম পালে এই কথা লগে লগে বেংকলৈ গৈ খবৰ কৰাত এই কথা পোহৰলৈ আহে বেংক কৰ্তৃপক্ষই পৰীক্ষা কৰাত দহ লাখ টকা মুৰ্ছিদাবাদৰ এটা একাউণ্টলৈ ট্ৰাঞ্চফাৰ হোৱাৰ কথা পোহৰলৈ আহিছে ইফালে বেংক কৰ্তৃপক্ষক অভিযোগ দিয়াৰ পাছতো গুৰুত্ব নিদিয়াৰ অভিযোগ উখাপন কৰিছে আব্দুল হামিদ নামৰ ব্যৱসায়ীজনে কোনো ধৰণৰ টি পিও শেয়ার করা নাশিল ব্যবসায়ীজনে তৎসত্ত্বেও কেক পৰা দশ লাখ টকা লুটি নিলে তাক সৃষ্টি রহস্যর ঘটনা সন্দর্ভত ইতিমধ্যেই আরক্ষীক অবগত করেছে আব্দুল হামিদে পঞ্জাব বেংকৰ গ্ৰাহকসকল গ্রাহক সকল এই হয়েছে এই ঘটনাকাউন্টর সুৰক্ষাৰ ক্ষেত্ৰত পঞ্জাব নেশ্যনেল বেংকৰ সফটওয়ের নিৰাপদ নহয় নেকি যার এনে ধরনের বহুকিটা ধন হরলুকির ঘটনা সংঘটিত পঞ্জাব নেশ্যনেল বেংকত পাঞ্জাৱ নেশ্যনেল বেংকত এটা পোন্ধৰ লাখ টকীয়া এটা এক লোন আছে ভালেই চলি আছে আজি হঠাৎ আঢ়ৈটা বজাত নামাজ পৰি ঘৰত আহিছোঁ এটা মেছেজ আহিছে আঢ়ৈ লাখ টকা ডেবিট হৈছে এ মোক সন্দেহ আহিছে এইটো কিয় আহিলে এ মই ভাবিছোঁ এইবাৰ বেংকত যাম ভাত খোৱাৰ পিছত সোনকালে লগে লগে বেংকত গৈছোঁ ইয়াৰ ভিতৰত আঢ়ৈ লাখ আঢ়ৈ লাখ চাৰিটা কাটি লৈ গ'ল দহ লাখ টকা কাটি লৈ গ'ল মই লগে লগে বেংক মেনেজাৰ ছাৰক ক'লোঁ এনেকুৱা কি হ'ল তেওঁ লগে লগে ইনকুৱাৰী কৰিলে ক'লে এইটো কি হেকিং কৰি কোনোবাই লৈ গৈছে এনেকুৱাতো হ'ল নহ'ব আমাৰ বেংকৰ নিৰাপত্তা আমাৰ বেংকৰ বেংকত পইচা থ'ব লাগে আৰু এতিয়া পইচাটো লৈ গ'লে এতিয়া মই কি কৰিম আমি এতিয়া এপ্লিকেশ্যন দি এতিয়া কি ব্যৱস্থা ল'ব লাগে এতিয়া ব্যৱস্থা এটা ল'ম নাই মই কোনো অ' টি পি চ'টিপিচ ইয়াক শ্বেয়াৰ কৰা নাই মইতো মইতো বুজা বুজা শুনা মানুহ মই বিজনেছ কৰা মানুহ মই কাৰোবাক অ' টি পি দিম নেকি এনেকুৱা দবকাৰ পৰা আব্দুল হাকিমৰ সৈতে সংযুক্ত হৈছোঁ এই মুহূৰ্তত আব্দুল এক চাঞ্চলকৰ তথ্য এই মুহূৰ্তত সন্মুখীন হৈ আহিছে দহ লাখ টকা লুটি লৈ গ'ল হেকাৰে এই মুহূৰ্তত বেংক কৰ্তৃপক্ষই কোনো সঁহাৰি নজনাৰো অভিযোগ উখাপন হৈছে শেহতীয়া আৰু কি খবৰ আছে হয় জয়ন্ত এক আচৰিত খবৰ বুলি ক'ব লাগিব ভয়ংকৰ খবৰ বুলি ক'ব লাগিব ডবকা যি পাঞ্জাৱ নেশ্যনেল বেংক বহু পুৰণি পূৰ্বে আহ ইউ বি আই বেংক আছিলে পিছলৈ পাঞ্জাৱ নেশ্যনেল বেংক আৰু দবকাৰ আহ ডাঙৰ ডাঙৰ যি ব্যৱসায়ী আছে অধিকাংশ ব্যৱসায়ীয়ে এই পাঞ্জাৱ নেশ্যনেল বেংকত একাউণ্ট আছে আৰু যাৰ বাবে যি যিগৰাকী সচেতন ব্যৱসায়ী আব্দুল হামিদ তেওঁৰ যোৱাকালি দহ লাখকৈ টকা হেকাৰে হেকাৰে লুটি লৈ গল আৰু তেওঁ সচেতন ব্যৱসায়ী তেওঁ মোবাইলত বিভিন্ন ধৰণৰ এছ এম এছ আহাৰ লগে লগে তেওঁ ডিলিট কৰি দিয়ে যিকোনো সময়ত অঘটন ঘটিব পাৰে বুলি কিন্তু তেওঁৰে আজি এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হল লগে লগে যোৱাকালি যি ধৰণৰ তেওঁৰ চাৰিবাৰকৈ দহ লাখকৈ টকা লুটি লৈ গল লগে লগে দবকা পাঞ্জাৱ নেশ্যনেল বেংকৰ মেনেজাৰক অৱগত কৰিছিলে আৰু মেনেজাৰে তেনেকুৱা ধৰণৰ গুৰুত্ব সহকাৰে লোৱা নাছিলে যদিও মেনেজাৰে এপ্লিকেশ্যনৰ ওপৰলৈ এপ্লিকেশ্যন লিখিছে বুলি উল্লেখ কৰিছে কিন্তু দবকা পাঞ্জাৱ নেশ্যনেল বেংকত এইবাৰ যে প্ৰথম তেনেকুৱা নহয় পূৰ্বে অনুৰূপ ধৰণৰ ঘটনা সংঘটিত হৈছে আৰু আহ চাইবাৰ অপৰাধীয়ে ডবকা বেংকত যে পূৰ্বেও বহুকেইটা এই ঘটনাই ডবকাৰ ব্যৱসায়ীসকলে সাধাৰণতে শংকিত হৈ পৰিছে যে বেংকত যদিও টকা সুৰক্ষিত নহয় তে টকা সুৰক্ষিত কত মানুহে কত টকা থব ব্যৱসায়ীসকলে আহ কত টকা ধুবলৈ উপযুক্ত স্থান পাব এই লৈ দবকাত ব্য়াপক আহ প্ৰতিক্ৰিয়া তথা চাঞ্চলৰ সৃষ্টি কৰিছে জয়ন্ত আরক্ষীর ভূমিকা কি এই ঘটনা সন্দর্ভ হয় যাকালি নিশা ডবকা আরক্ষী থানা ইতিমধ্যে গোচর রুজু করেছে ব্যবসায়ী এজনী আর ডবকা আরক্ষী ঘটনা সংক্রান্ত তদন্ত অব্যাহত রাখিছে আজি ব্যাংক ব্যাংক বন্ধ থাকার কারণে ব্যাংক যাব পর নাই ইতিমধ্যে তদন্ত অব্যাহত রাখিছে বলে জানি পড়া গেছে ধন্যবাদ এস আই জুন্মণিকাণ্ডর সময় চর্চালে অহা লক্ষিমপুরের হাসিনা বেগমক গ্রেপ্তার করেছে বঙালমরা আরক্ষী বঙালমৰাৰ নকল সোণ জাল নোটৰ ব্যৱসায়িক ৰক্ষণাবেক্ষণ দিয়াৰ নামত ধন সংগ্ৰহ কৰিছিল হাছিনা বেগমে আৰক্ষীৰ নামত ধন সংগ্ৰহ কৰা তথ্য লাভ কৰিছিল বঙালমৰা আৰক্ষীয়ে এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ সময়ত লখিমপুৰৰ একাংশ আৰক্ষী আৰু নকল সোণৰ ব্যৱসায়ীৰ বিৰুদ্ধে আৰক্ষী সঞ্চালক প্ৰধানক অভিযোগ দি চৰ্চালৈ আহিছিল এইগৰাকী হাছিনা বেগম শুকুৰবাৰে নিশা হাছিনা বেগমক গণেশগুৰিৰ এখন হোটেলত আম্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰে বঙালমৰা আৰক্ষীয়ে বিগত কেইবাদিনো ধৰি গুৱাহাটীত বঙালমৰা আৰক্ষীয়ে হাছিনা বেগমক বিচাৰি অভিযান চলাই আছিল বঙালমৰাৰ নকল সোণৰ ব্যৱসায়ী আৰু জালনোট সৰবৰাহকাৰী চক্ৰক ৰক্ষণাবেক্ষণ দিয়াৰ নামত আৰক্ষীৰ নামত ধন লৈ আছিল হাছিনা বেগমে হোটেলৰ পৰা হাছিনা বেগমৰ হৈ ধন সংগ্ৰহ কৰা এজন যুৱককো গ্ৰেপ্তাৰ কৰিছে উল্লেখযোগ্য যে নকল সোণ আৰু জালনোটৰ ব্যৱসায়ীৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ আনি আৰক্ষী আৰু জনতাৰ চকুত ধূলি ডি গোপনে চলাই গৈছিল ধন দাবী লখিমপুৰৰ পৰা আমাৰ সাংবাদিক সঞ্জীৱ লাহনৰ সৈতে সংযুক্ত হৈছো সঞ্জীৱ চাঞ্চল্যকৰ তথ্য যে এইগৰাকী হাছিনা বেগম ৰহস্যময়ী হাছিনাই জোনমণি ৰাভাৰ মৃত্যুৰ পিছত তুলপাৰ লগাইছিল আৰক্ষীৰ ভিতৰ চৰাত লখিমপুৰ তুলপাৰ লগাইছিল আৰু সেইগৰাকী হাছিনাই অপৰাধিক ৰক্ষণাবেক্ষণৰ নামত গোচৰ মীমাংসাৰ নামত ধন সংগ্ৰহ কৰি আহিছিল আৰক্ষীৰ নামত অ জয়ন্ত চাওক ডাঙৰ কথা যে হাছিনাই যিখিনি অভিযোগ উখাপন কৰিছিল এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ পিছত এই কথাটো আমি একেবাৰে সংক্ষেপে এটা কথাই ক'ব পাৰোঁ চোৰেহে চোৰ অথং দেখে সেই সময়ত লখিমপুৰ আৰক্ষী আৰু হাছিনা বেগমৰ দৰে মহিলা কোনো পাৰ্থক্য নাছিলে নকল সোণৰ বেপাৰ নকল টকাৰ বেপাৰ সকলোৱে মিলি কৰিছিলে আৰু অৱশেষত যেতিয়া নেকি নকল সোণৰ আৰু নকল টকাৰ বেপাৰ লখিমপুৰত ইতিমধ্যে শেষ হ'ল তেতিয়া হাছিনাৰ সান্দহ খোৱা বালি তল যোৱাৰ নিচিনা হ'ল আৰু হাছিনাই যেতিয়া অন্য এটা পথ তেওঁ টকা নীতি বহিভূতভাৱে টকা ঘটাৰ এটা পথ বাছি ল'লে যে আৰক্ষীৰ নামত দালালী আৰক্ষীৰ নামত দালালী আৰম্ভ কৰিলে আৰক্ষীৰ আৰক্ষীয়ে টকা বিচাৰিছে বুলি অপৰাধীৰ পৰা টকা সংগ্ৰহ কৰিবলৈ আৰম্ভ কৰিলে ইতিমধ্যে এই সন্দৰ্ভত লখিমপুৰ জিলাৰ বিহপুৰী আৰক্ষী থানাত দুশ একৈছ নম্বৰ গোচৰত ওৱান টুৱেণ্টি ওৱান অব্লিক টুৱেণ্টি ফ'ৰ নং গোচৰত এটা গোচৰ পঞ্জীয়ন হৈছে আৰু ইতিমধ্যে যোৱাকালি গুৱাহাটীৰ গণেশগুৰিৰ পৰা হাছিনা বেগমৰ ফকৰ লগত ধৰা পৰিছে ফকৰুদ্দিন নামৰ অন্য এটা দালাল সেই ফকৰ সহ গ্ৰেপ্তাৰ কৰিছে আৰু বি এন এছ বি এন এছৰ অধীনত থ্ৰী এইটিন আণ্ডাৰ পেকেট ফ'ৰ থ্ৰী ছিক্সটিন আণ্ডাৰ পেকেট টু থ্ৰী এইটিন আণ্ডাৰ পেকেট ফ'ৰ থ্ৰী আণ্ডাৰ পেকেট ফাইভ নম্বৰ যি ধাৰা ভাৰতীয় ন্যায় সংস্থিত যি ধাৰা সেই ধাৰা অনুসাৰে হাছিনাক গ্ৰেপ্তাৰ কৰিছে আৰু ইতিমধ্যে গুৱাহাটীৰ পৰা আনি বিহফুৰীয়াত উপস্থিত কৰিলে বিহফুৰীয়া থানাত আৰু আজিৰ ভিতৰতে দণ্ডাধীশৰ ওচৰত হাজিৰ কৰাব হয়তো তাৰপিছত আকৌ আৰক্ষী যি মাত বিচাৰিব হয়তো ৰিমাণ্ডত বিচাৰিব আৰু অধিক তথ্য ওলাব পাৰে হাছিনা বেগমৰ পৰা আৰু ডাঙৰ কথা চাওক জয়ন্ত এই মুহূৰ্ততে কওঁ ঘটিয়ে ঘটিয়ে কিন্তু হাছিনা বেগমে পানী খুৱাই থৈছে লখিমপুৰ আৰক্ষীক লখিমপুৰ উচ্চ পৰ্যায়ৰ আৰক্ষী বিষয়া এ এছ পি পৰ্যন্ত ৰুণা নেওগ পৰ্যন্ত ঘটিয়ে ঘটিয়ে পানী খুৱাই থৈছে আৰু সেইখিনি যিখিনি অভিযোগ আছিলে সেই অভিযোগখিনিক সঁচা নে মিছা সেই এই সন্দৰ্ভত আমি কোনো মন্তব্য নিদিওঁ কাৰণ ইতিমধ্যে বিষয়টো বিচাৰাধীন বিচাৰ কৰি ইতিমধ্যে শেষ কৰিলে চাৰ্জশ্বীট দাখিল কৰিলে চি বি আইয়ে কৰিলে চি আই ডি এ কৰিলে ইয়াৰ পিছত সেই কথাখিনি সঁচা নেমিছা আমি নকওঁ কিন্তু ঘটিয়ে ঘটিয়ে পানী খুৱাই থোৱাটো একেবাৰে সঁচা আৰু হাছিনা বেগমৰ যদি আমি চাওঁ ক্ৰিমিনেল যিখন ডায়েৰী ক্ৰাইম ডায়েৰীখন যদি চাওঁ তেতিয়াহ'লে তিনিবাৰকৈ হাছিনা বেগমে জেলৰ ভাত খাইছে আৰু এবাৰ তেওঁ খাইছে বেচাবৃত্তিৰ লগত জড়িত থকা তেনেকুৱা ধৰণৰ কেছৰ লগত তেওঁ জেল খাইছে দুবাৰকৈ খাইছে নকল সোণ আৰু নকল টকাৰ যি সৰবৰাহ কোচক্ৰৰ লগত জড়িত থকা এগৰাকী অপৰাধী অভিযুক্ত হিচাপে তেওঁ জেলৰ ভাত খাবলগীয়া হৈছে সেইখিনি গোচৰ মীমাংসীয়া হ'ল নে নহ'ল সেই সন্দৰ্ভত শেহতীয়া তথ্য আমাৰ হাতত নাই যদিও কিন্তু আদালতলৈ অহা যোৱা কৰি থকা আমি কেনেকৈ কৰিলে কাৰ আশীৰ্বাদতে মৰ শ্ৰাস কৰিলে হাছিনা বেগমে যি সময়ত নকল সোণৰ ঘাটি উৎখাত কৰিবলৈ লখিমপুৰ আৰক্ষীয়ে জোৰদাৰ অভিযান চলাই আছে তেনে সময়তে এই ধৰণৰ সাহস কেনেদৰে গোটালে কৰবাত কেনেবাকৈ কাৰোবাৰ আশীৰ্বাদ আছে নেকি হাছিনাৰ ওপৰত যাৰ বাবে এনেদৰে অপৰাধী আৰু আৰক্ষীৰ মাজত দালালি কৰিছে আৰক্ষীৰ নামত ধন সংগ্ৰহ কৰিছে গোচৰ মীমাংসা কৰাৰ নামত হয় হয় স্বাভাৱিকতে সেই কথাটো সকলোৱে সন্দেহে সন্দেহ কৰিব যিহেতু আৰক্ষী লখিমপুৰত সষ্টম হৈ আছে আৰু নকল শুনাৰ নকল টকাৰ বিৰুদ্ধে নিতৌ তেওঁলোকে অভিযান অব্যাহত ৰাখিছে সেই সময়ত হাছিনা বেগমৰ দৰে এগৰাকী কুখ্যাত নাৰীয়ে কেনেকৈ সুযোগ পালে অপৰাধীৰ পৰা টকা ল'বৰ কাৰণে নিশ্চয় ক'ৰবাত আৰক্ষীৰ লিক থাকিব লাগিব সেইটো স্বাভাৱিক সন্দেহ সেইটো সকলোৱে কৰিব আমি উচ্চ পৰ্যায়ৰ যিসকল বিষয়া বা যি এছ আই পৰ্যন্ত লোক আছে পৰ্যায়ৰ লোক আছে কোন জড়িত আছে সেইটো আমি স্পষ্টকৈ নকওঁ কিন্তু সাহস ক'ৰ পৰা পালে জয়ন্ত আপুনি উপযুক্ত এটা প্ৰশ্ন কৰিছে যে হাছিনা বেগমৰ দৰে এগৰাকী কুখ্যাত অপৰাধীয়ে কুখ্যাত তেওঁ কুখ্যাতে তেওঁ একমাত্ৰ হয়তো পৰিচয় হ'ব সেইগৰাকীয়ে কিয় সুযোগ পালে কেনেকৈ লৈ আহে সঞ্জীৱ সেয়া লক্ষণীয় হ'ব এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক আমি আপোনাক জনাইছো যে কেৰালাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হৈছে বায়ু সেনাৰ এম আই ছেভেনটিন হেলিকপ্তাৰযোগে ৱাইনাডৰ বান ভূমিস্খলনত বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰাৰ পিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দুৰ্ভগীয়া লোকসকলৰ সৈতেও মত বিনিময় কৰিব এয়া সেনাসকলৰ সৈতে মত বিনিময় কৰিছে বান পৰিস্থিতি ভূমিস্খলন পৰিস্থিতিৰ বুজ লৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেৰালাৰ মুখ্যমন্ত্ৰী পিনাৰায় বিজয়ন আৰু ৰাজ্যপাল আৰিফ মহম্মদৰ লগত ৱাইনাডৰ ভূমিস্বলন হোৱা অঞ্চলসমূহ পৰিদৰ্শন কৰে কেৰালাৰ মুখ্যমন্ত্ৰী ৰাজ্যপালৰ লগতে প্ৰধানমন্ত্ৰীক সংগ দিয়ে কেন্দ্ৰীয় মন্ত্ৰী সুৰেশ গোপীয়ে হেলিকপ্তাৰযোগে বান ভূমিস্বলন প্ৰভাৱিত অঞ্চল পৰিদৰ্শন কৰাৰ পিছতে আশ্ৰয় শিবিৰলৈ গৈছে প্ৰধানমন্ত্ৰী মোদী আশ্ৰয় শিবিৰ তথা হাস্পতাললৈ গৈ বান ভূমিস্বলনৰ ভুক্তভোগীসকলৰ সৈতে মত বিনিময় কৰিব তেওঁলোকৰ অৱস্থাৰ বুজ ল'ব প্ৰধানমন্ত্ৰী মোদীয়ে ৰুষ্ট প্ৰকৃতিয়ে সংহাৰলীলা চলাইছিল ধবংসলীলা চলাইছিল ৱাইনাৰত ভয়ংকৰ ভূমিস্বলনৰ ঘটনা য'ত নেকি প্ৰায় দুই শতাধিক লোকে প্ৰাণ হেৰুৱাইছে এতিয়াও বহুলোকৰ সন্ধান পোৱাই হোৱা নাই উদ্ধাৰ অভিযান এতিয়াও চলি আছে দুৰ্গম স্থানসমূহত হাহি মুহি নিছে বাট পথ দলং সকলো যোগাযোগ যাতায়াত সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰিছে ৱাইনাডত পৰিস্থিতি কিছু সাম কাটিছে ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধীয়ে ৱাইনাড ভ্ৰমণ কৰি গৈছে ইতিমধ্যে আৰু আজি দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ৱাইনাত পৰিদৰ্শন কৰিছে বানত ক্ষতিগ্ৰস্ত অঞ্চল ভূমিস্বলনত ক্ষতিগ্ৰস্ত অঞ্চল এনেদৰে পদব্ৰজে পৰিদৰ্শন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেৰালাৰ মুখ্যমন্ত্ৰীয়ে দুৰ্যোগে ৱাইন বহু লোক গৃহহীন হৈছে বহু লোক এতিয়াও আশ্ৰয় শিবিৰতে আছে হাস্পতালসমূহত এতিয়াও বহু আঘাতপ্ৰাপ্ত ৰোগীয়ে চিকিৎসাধীন হৈয়ে আছে সেই আঘাতপ্ৰাপ্ত ৰোগীসকলৰ স্বাস্থ্যৰ বুজ ল'ব প্ৰধানমন্ত্ৰী মোদীয়ে আশ্ৰয় শিবিৰত গৈ শৰণাৰ্থীসকলৰ সৈতে মত বিনিময় কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে ঘৰ দুৱাৰ হেৰুৱাই বহু লোক এই মুহূৰ্তত সৰ্বশ্ৰান্ত হৈ পৰিছে কেৰালাত ৱাইনাডত প্রকৃতিয়ে চলাইছিল ধ্বংসলীলা রুষ্ট প্রকৃতির তাণ্ডব লীলায় তছ পেলাইছে করে পেলায় ওয়াইনাত বায়ুসেনাবাহিনীর হেলিকপ্টার এম আই সেভেন্টিনে ইতিমধ্যে ক্ষতিগ্রস্ত অঞ্চল পরিদর্শন করেছে আন এটা অঞ্চলত অঞ্চল প্রধানমন্ত্রীগিয়ে পদব্রজে পরিদর্শন করেছে সেনাবাহিনীর লোকের সৈতে মত বিনিময় করেছে প্রধানমন্ত্রী মোদিয়ে ইয়াৰ পূৰ্বেও উদ্ধাৰ অভিযানৰো তদাৰক কৰিছিল মোদীয়ে ৱাইনেডত ক্ষতিগ্ৰস্ত লোকসকলৰ প্ৰতি সহমৰ্মিতা প্ৰদৰ্শন কৰিছিল মোদীয়ে আৰু সেইমৰ্মে আজি নিজেই তেওঁ ভ্ৰমণ কৰিছে পৰিদৰ্শন কৰিছে ৱাইনেডত ক্ষতিগ্ৰস্ত অঞ্চলসমূহ আহিছোঁ অপৰাধ নামৰ পৰৱৰ্তী অংশলৈ জনাইছোঁ এটা ব্ৰেকিং নিউজ নগাঁৱৰ পানীগাঁৱত গণৰ খৰ্গ জব্দ গ্ৰেপ্তাৰ কৰা হৈছে চুলেইমান আলী নামৰ এটা সৰবৰাহকাৰীক জব্দ কৰা হৈছে কেইবাটাও মোবাইল ফোন পূৰ্বে বহু অপৰাধজনিত ঘটনাত জড়িত আছিল চুলেইমান আলী পূব কামৰূপ বন সংবণ্ডলে চলাইছিল অভিযান আৰু এই অভিযানত গণৰ খৰ্গ জব্দ কৰিবলৈ সক্ষম হৈছে চাৰিটাকৈ মোবাইল ফোন উদ্ধাৰ কৰি বৰ্তমান অধিক তথ্যৰ বাবে জেৰা চলাই থকা হৈছে খৰ্গ সৰবৰাহকাৰী চুলেইমান আলীক কম দিনতে ধনী হবলৈ গৈ বিশ্বনাথ চাৰিআলিত সৰ্বশ্ৰান্ত হল শতাধিক লোক অনলাইন ইনভেষ্টমেণ্ট এপত ধন বিনিয়োগ কৰি এতিয়া মূৰে কপালে হাত দিছে বহুলোকে ৱাই বি ৱাই নামৰ ট্ৰেডিং এপটোত ধন বিনিয়োগ কৰিছিল বিশ্বনাথৰ কেইবা শতাধিক লোকে এক লাখ টকা বিনিয়োগ কৰি এদিনত ছয় হাজাৰ টকা লাভৰ আশাত বৃহৎ পৰিমাণত ধন বিনিয়োগ কৰিছিল বহুলোকে কোটি পটি হোৱাৰ আশাত বহুলোকে লাখ লাখ টকা বিনিয়োগ কৰিছিল যদিও সকলো টকা লুটি নিয়ে ৱাই বি ৱাই নামৰ ট্ৰেডিং এপটোৰ প্ৰবঞ্চকে শেহতীয়াকৈ ৱাই বি ৱাই নামৰ ট্ৰেডিং এপটো বন্ধ হৈ পৰাত হাহাকাৰ লাগিছে বিনিয়োগকাৰীসকলৰ মাজত হঠাৎ বন্ধ হৈ পৰা এপটোৰ পৰা জমা ধন উলিয়াব নোৱাৰি হতাশ হৈছে বহুলোক বিশ্বনাথৰ পৰাই প্ৰবঞ্চক চক্ৰটোৱে কেইবা কোটি টকা লুটি নিয়াৰ ধাৰণা কৰা হৈছে ইফালে চক্ৰটোৰ সৈতে জড়িত হৈ পৰা বিশ্বনাথৰ দালালকেইটাৰ ওপৰত ভুক্তভোগী লোকসকলে ব্যৱস্থা লোৱাৰ আহান জনাইছে বিশ্বনাথ আৰক্ষীক বহুলোকে গাঁৱে ভূঞে সোমাই এপটোৰ প্ৰচাৰ চলাইছিল যাৰ বাবে ফাণ্ডত পৰিছিল বহুলোক বাম্পাৰ অফাৰ এক লাখ টকাত এদিনৰ লাভ ছয় হেজাৰ টকা এমাহত ঘটিব পাৰিব এক লাখ আশী হাজাৰ টকা চহৰে নগৰে সাধাৰণ লোকক কোটি পুতি হোৱাৰ সপোন দেখুৱাইছিল ৱাই বি ৱাই নামৰ ট্ৰেডিং এপৰ গৰাকীয়ে সকলোৰে মুখে মুখে চৰ্চা চলিছিল ৱাই বি ৱাই নামৰ ট্ৰেডিং এপটোৰ এৰাটিতে ছয় শতাংশ লাভৰ ট'প হটকেকৰ দৰে গিলিছিল হাজাৰ হাজাৰ লোকে এমাহতে লাখপতি হোৱাৰ সপোন দেখি কষ্টেদে উপাৰ্জন কৰা সমুদায়ত ধন বিনিয়োগ কৰিছিল ৱাই বি ৱাই নামৰ ট্ৰেডিং এপত সাধাৰণ বেহা বেপাৰ কৰি খোৱা লোক ৰাতিটোৰ ভিতৰতে হৈ পৰিছিল বিনিয়োগকাৰীষাৰ হাজৰিকাৰ প্ৰতিবেদন হয় ট্ৰেডিং এপ ৱাই বি ৱাইত এৰ ধন বিনিয়োগ কৰি এতিয়া বিপদত পৰিছে ৰাজ্যৰ লাখ লাখ লোক আৰু বিগত এসপ্তাহ ধৰি ৱাই বি ৱাই জমা ধন আৰু লাভাংশ আচলতে উলিয়াবৰ বাবে গ্ৰাহকসকলক বন্ধ কৰি ৰাখিছিল আৰু তাৰ পিছতে আজিৰে পৰা দেখিবলৈ পোৱা গৈছে যদিহে জমা ধন বা লাভাংশ উলিয়াবলগীয়া হয় তেতিয়া হলে ৱাই বি আইত পুনৰ কে ৱাই চি কৰিব লাগিব কেৱাই চিৰ ছহেজাৰকৈ টকা ইতিমধ্যে জমা কৰিব নিৰ্দেশ দিছে ৱাই বি আই যাক লৈ এতিয়া ৱাই বি আই গ্ৰাহকসকলৰ মাজত আচলতে এ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে একাংশ ৱাই বি আইৰ গ্ৰাহক আছে মই আপোনাৰ কাষলৈ পোনে পোনে আহিছো এটা কথাই কওঁ কথা হল কি আহ তাতে আমি আমি জইন উলিয়ালি গৈছো দেই আমাৰ কি হয় এনেকুৱা ধৰণৰ এপছ কিছুমান আহিলে চৰকাৰে এই এপটোৰ ওপৰত অলপ মানে অলপ কি হয় ইনভেষ্টমেণ্ট কৰিব লাগে আমি জনসাধাৰণ যিটো আমি চাওক লাভৰ আশা চবেই চিন্তা কৰে হা চব মানে লাভৰ আশা কৰে চ' আমি ইনভেষ্ট কৰিছোঁ লাভৰ আশাতে আমি পইচা নোপোৱা নাই পইচা পাইছিলোঁ কিন্তু মাজতে কি হ'ল তিনি তাৰিখৰ পৰা তেওঁলোকে উইড্ৰ' বন্ধ কৰি দিলে চ' এতিয়া আজি কি তেওঁলোকে তাতকৈ মেছেজ কৰিছে যে উইড্ৰ' কৰিবৰ কাৰণে ছিক্স থাউজেণ্ড বি কে ৱাই চি কৰিব লাগিব কে ৱাই চি কৰিলে আফটাৰ আফটাৰ টুৱেলভ ইলেভেন তেওঁলোকে যিটো আমাৰ জমা ধনটো উইড্ৰ' কৰিব চ' মই এটা কথা চৰকাৰক কওঁ এই ক্ষেত্ৰত

আৰু চাম এম আমি দিবলৈ গৈছো উইডিন থাৰ্টি আগষ্ট চ' সেইটো আমাক এনকাৰেজ কৰিছিলে আমাক কামটো কৰাৰ কাৰণে গোৱালপাৰাৰ দৰংগিৰিত বন্দুৰ চালসহ গ্ৰেপ্তাৰ চাৰি চোৰাং সৰবৰাহকাৰী দৰংগিৰিৰ এখন ধাবাৰ পৰা বুজন পৰিমাণৰ বন ৰৰ ছালখিনি জব্দ কৰে আৰক্ষীয়ে মেঘালয়ৰ পৰা আহি এখন ধাবাত বাহৰ পাতিছিল চাৰি সৰবৰাহকাৰীয়ে গোপন খবৰৰ ভিত্তিত বন বিভাগে চলাইছিল অভিযান ধৃত চাৰি মেঘালয়ৰ ৱাৰামজা জিন্দাছ মমিন ফেভাৰছন মমিন কিলেন চাংমা আৰু মান্দাদ্ৰুপৰ কাৰ্বিষ্ট মমিন জব্দকৃত বন ৰোৰ ছালখিনিৰ মূল্য প্ৰায় ডেৰ লাখ টকা আমি এইটো গোপন সূত্ৰৰ পম খেদি অনু মানে গম পাইছিলোঁ যে তেওঁলোকে ব বনৰ যিটো পেংগলিন বুলি কয় তাৰ বাকলি লৈ আহিছিলে স্কাল বুলি কয় লৈ আহিছিলে আৰু আমি ৰাতিপুৱাৰ পৰা গোপনসূত্ৰৰ পম খেদি তেওঁলোকক মানে আমাৰ যি দৰংগুৰি এৰিয়া তেওঁলোকে মাতি অনা হৈছিলে তাত এখন নিৰ্দিষ্ট জেগাত আমি তেওঁলোকক বহাই যি আমাৰ গোপন সূত্ৰ আছিল সেইমতে তেওঁলোকক বহাই তালৈ তেওঁলোকৰ হাতৰ পৰা এই আমি বনৰ বাকলিটো মানে হাতে লোতে তেওঁলোকক ধৰা পেলাবলৈ সক্ষম হয় তেওঁলোকে চাৰিজন মানুহ আছে আৰু তেওঁলোকে মেঘালয়ৰ পৰা অনা বুলি কৈছে আনুমানিক বজাৰ মূল্য তেওঁলোকে কোৱা মতেতো বিছ হাজাৰমান হ'ব বুলি কৈছে কিন্তু এইটো আমাৰ হিচাপত ডেৰ লাখমান টকাৰ মূল্য হ'ব লাগে শোণিতপুৰৰ জামুগুৰি হাতত জঘন্য ঘটনা ষাঠি বছৰীয়া ককাকৰ কামনাৰ বলি হ'ল নাতিনীয়েক সাত বছৰীয়া নাতিনীক যৌন নিৰ্যাতন জামুগুৰিহাটৰ বাকুলা গাঁৱত নুৰজামাল আলী নামৰ ষাঠি বছৰীয়া লোকজনে নিজৰ ৰুমলৈ মাতি নি সাত বছৰীয়া নাতিনীয়েকক যৌন নিৰ্যাতন চলায় পাছত নাতিনীয়েকক লম্পত ককাকৰ সকলো কথা মাতৃক অৱগত কৰাত এজাহাৰ দাখিল কৰে জামুগুৰি থানাত আৰক্ষীয়ে পক্ষ আইনৰ অধীনত ককাক নুৰজামাল আলীক গ্ৰেপ্তাৰ কৰে আমাৰ সাংবাদিক ধনেশ্বৰ কলিতাৰ সৈতে সংযুক্ত হৈছো ধনেশ্বৰ এই জঘন্য কাণ্ডুৰি হাতত জামুগুৰিকায়েক বছৰীয়া ককায়েকৰ যৌন নিৰ্যাতনৰ বলি হৈছে সাত বছৰীয়া নিজৰ নাতিনী জামুগুৰি জামুগুৰি হাটত যি এই ঘটনা এই ঘটনাক লৈ কিন্তু এক চাঞ্চলতো সৃষ্টি হৈছে মানুহৰ মাজত কাৰণ জামুগুৰি হাতৰ বকুলা গাঁৱত গাঁওখনৰে নুৰ জামালি সেই ব্য়ক্তিজনে মাতি আনিছিল সাত বছৰীয়া যি নাতিনী সেই নাতিনীজনক ৰুমলৈ মাতি আনিছিল আৰু ৰুমত মাতি অনাৰ পিছত যৌন নিৰ্যাতন চলোৱাৰ এক অভিযোগ উঠিছিল ইয়াৰ পিছত এই যিজন নাতিনী সৰু কিশোৰী গৰাকীয়ে এই সমজ্ঞ ঘটনাটি এই লম্পত ককায়েক ককাকৰ সমগ্ৰ ঘটনা নিজৰ মাতৃক যেতিয়া কৈছিল মাতৃক অৱগত কৰোৱাৰ পিছত এই ঘটনাটো সমগ্ৰ ঘটনাটো পোহৰলৈ আহিছিল আৰু ইয়াৰ পিছতে মাতৃগৰাকীয়ে কিন্তু জামুগুৰি যি আৰক্ষী সেই আৰক্ষীত এখন এজাহাৰ দাখিল কৰিছিল আৰু এই এজাহাৰখন দাখিল কৰাৰ পিছতে আৰক্ষীয়ে পক্স আইনৰ অধীনত ইতিমধ্যে ককায়েক নুৰ জামাল আলীক ইতিমধ্যে আটক জনাইছো কলিয়াবৰত বান সাহায্যৰ সামগ্ৰী চুৰি কৰি গ্ৰেপ্তাৰ হ'ল গাঁওপ্ৰধান মিছামুখ পামৰ গাঁওপ্ৰধান বলুৰাম ওৰাঙক গ্ৰেপ্তাৰ ৰধলা গাঁও পঞ্চায়তৰ অস্থায়ী চকীদাৰকো গ্ৰেপ্তাৰ শ্ৰীমান চেত্ৰী নামৰ চকীদাৰক গ্ৰেপ্তাৰ আৰক্ষীৰ কাৰ্যবাহী দণ্ডাধীশৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হয় দুয়োকে পৰিমল দাস নামৰ আন এটা অভিযুক্ত বৰ্তমানেও পলাতক এইটো কোনে ৰাখিছিলে পৰিমল কৈছে লাইজেক দিব এতিয়া সি দিয়া নাই কোনোবাই কোনোবাই নিছে বুলি কৈছে যে অ তাৰ লগত আৰু কোনবা কোনোবা আছে সেইটোতো আৰু আমি নাজানো ফুৰিমলৈ লৈ গৈছে চব অঁ চাউলেই নিছেনে দালি চালিও নিছে দালিও নিছে চাউলেও নিছে গুৱাহাটীত গাৰ্হস্থ হিংসাৰ বলি পঁষষ্ঠি বছৰীয়া এগৰাকী মহিলা পাঞ্জাৱাৰীৰ নৱজ্যোতি নগৰৰ লবি বৰুৱা নামৰ মহিলাগৰাকীক স্বামী আৰু পুত্ৰই নিৰ্যাতন চলোৱাৰ অভিযোগ উখাপন কৰিছে মহিলাগৰাকীয়ে দুহেজাৰ ঊনৈছ চনতে তেওঁক স্বামী দুৰ্গেশ্বৰ বৰুৱাই কনিষ্ঠ পুত্ৰ সুদীপ্ত বৰুৱা আৰু বোৱাৰী চান্দিনী সিং বৰুৱাৰ সৈতে মিলি প্ৰহাৰ কৰি উলিয়াই দিছিল ঘৰৰ পৰা আৰু তাৰ পাছৰ পৰাই মহিলাগৰাকীয়ে আশ্ৰয় লৈছিল মাতৃগৃহত শুকুৰবাৰে মহিলাগৰাকী স্বামীগৃহলৈ আহিছিল যদিও এটা বন্ধ কোঠাত মাজনিশা পৰ্যন্ত কনিষ্ঠ পুত্ৰ আৰু বোৱাৰীয়ে মিলি আৱদ্ধ কৰি ৰাখে মহিলাগৰাকীক মাজনিশা সাতগাঁও আৰক্ষী উপস্থিত হৈ বন্ধ কোঠাৰ পৰা দুৰ্বল অৱস্থাত উদ্ধাৰ কৰে মহিলাগৰাকীক মাতৃৰ এই অৱস্থাৰ কথা বৰপুত্ৰই সাতগাঁও আৰক্ষীক অৱগত কৰিছিল যদিও আৰক্ষীয়ে প্ৰথম অৱস্থাত গুৰুত্ব দিয়া নাছিল পাছত উপায়ন্তৰ হৈ বৰপুত্ৰই পাণবজাৰ মহিলা থানাৰ কাষ চাপিছিল পাণবজাৰ মহিলা থানাই বিষয়টো গুৰুত্ব নিদিয়াৰ অভিযোগ তুলিছে বৰপুত্ৰই সংবাদ মাধ্যমৰ দল অহাৰ পিছতহে স্বামীগৃহত কেইবাদিন ধৰি অনাহাৰে অনিদ্ৰাৰে বন্ধ কোঠাত আৱদ্ধ অৱস্থাত মহিলাগৰাকীক উদ্ধাৰ কৰে সাতগাঁও আৰক্ষীয়ে কিন্তু কি কাৰণত মহিলাগৰাকীক বন্দী কৰি ৰাখিছিল সৰু পুত্ৰ বোৱাৰী আৰু স্বামীয়ে এতিয়ালৈকে মুখ খোলা নাই পৰিয়ালটোৱে কেছ মোৰ ভাইটি ভাই বোৱাৰী আৰু দেউতাই মাৰ্ধৰ কৰি পিনে ঊনৈশ চনত মোৰ মাক ঘৰৰ পৰা ওলাইছে পঁচিছ তাৰিখে দিছে মাইটোক মাহটো ঘৰত যেতিয়া ইয়াত আহি পিনে থাকিলে তাৰপিছত দেউতাহঁতে আৰু বোৱাৰীয়ে আৰু মোৰ সৰু ভাইটি যোনজন আছে মিলি পিনে তাতে তলা মাৰি দিলে ইয়াৰে সৈতে সময় হ'ল অপৰাধ নামাৰ পৰা বিদায় লোৱাৰ নমস্কাৰ